হেল্ল' ডেৰ ষ্টুডেণ্টছ ৱেলকাম টু অসমীয়া টিজিটেল আজি আমি এইটোহে তোমালোকৰ ক্লাছ ছিক্সৰ অসমীয়াৰ সবাতোকৈ আপোন এই কবিতাটোৰ যিবিলাক প্ৰশ্ন আছে এই প্ৰশ্নবিলাকৰ উত্তৰসমূহ এইটোহে আমি কৰোঁ আৰু আলোচনা কৰোঁ আহা এতিয়া এই সবাতোকৈ আপোন এই কৈ তোমালোকৰ যিবিলাক প্ৰশ্ন এটা আছে এক নম্বৰতে আছে কি কবিতাটি শুদ্ধ উচ্চাৰণেৰে স্পষ্টকৈ পঢ়া তোমালোকে সকলোৱে মই ভাবিছোঁ তোমালোকে সকলোৱে পঢ়িব পাৰিছা কবিতাটো আৰু যদি পঢ়াত কিবা তোমালোক অসুবিধা পাইছা বা বুজোতে অসুবিধা হৈছে এই কবিতাটোৰ পঢ়া আৰু বুজোৱাৰ ওপৰত আমি অলৰেডি এটা ভিডিঅ'ত আমি পঢ়িছোঁ আৰু আমি আলোচনাও কৰিছোঁ তোমালোকে যদি ভিডিঅ'টো চোৱা নাই তাৰ লিংক এইটিউবত ল'ডেশ্যন দিয়া থাকিব তাত গৈ আমি কবিতাটো পঢ়াৰ ভিডিঅ' দিয়া আছে তোমালোকে চাই ল'ব পাৰা তাৰপিছত আছে দুই নম্বৰ কি কবিতাটি আবৃত্তি কৰা তোমালোকে কবিতাটো আবৃত্তি কৰি চাব পৰা আৰু তাৰপিছত তিনি নম্বৰ আছে কি কোৱা আৰু লিখা তোমালোক ক'ব গৈছে প্ৰশ্নটো আছে যিটো তাৰ কম ক'ব গৈছে আৰু লিখিব কৈছে ঠিক আছে আৰু তোমালোকক এতিয়া মই আৰম্ভণিতে কথা কৈ থাকো তোমালোকে যদি এই আখৰবিলাক ভালকৈ মনি পোৱা নাই তেতিয়া তোমালোকে কমেণ্টছত কমেণ্ট কৰা যে আখৰবিলাক ভালকৈ মনি পোৱা নাই আৰু তোমালোকে কি কৰিবা তোমালোকে ভিডিঅ' চাই আছ নহয় তোমাৰ ওপৰত ছেটিংছো এটা অপশ্যন থাকে ছেটিঙৰ বটন থাকে নহয় ভিডিঅ' চাইহে ওপৰত ছেটিং থাকে ছেটিঙতকৈ তোমালোকে এটা কোৱালিটি থাকে কোৱালিটি মানে পিকচাৰ কুৱালিটি সেইটো যদি ওৱান ফৰ্টি ফ'ৰ হৈ আছে তোমালোকে দেখিবা যদি ওৱান ফৰ্টি ফ'ৰ পি হৈ থাকে তেতিয়াহ'লে একেবাৰে কম মানে ল'ৱেষ্ট হৈ থাকে গতিকে সেইটো যি হৈ আছে তোমালোকে সেইটো কৰি মেলি এডভান্স ছেটিঙত কৰি মেলি বা নহ'লে হায়াৰ পিকচাৰ কোৱালিটি কৰি মেলি তোমালোকে ভাল কৰি ল'লে তোমালোকে ভালকৈ আখৰবিলাক মনিব পাৰিবা বাৰু এতিয়া তিনি নম্বৰ ক ক প্ৰশ্ন সি আছে কবিয়ে কাক কাক সবাতোকৈ আপোন বুলি কৈছে আমি ক'ত পাইছো নহয় কবিয়ে কাক কাক সবাতোকে আপোন বুলি কৈছে উত্তৰ হ'ব কাক কাক কবিয়ে নিজৰ জন্মদাত্ৰী আইক বা আইক নিজৰ দেশখনক আৰু নিজৰ মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে হয়নে আমি কবি আলোচনা কৰোঁতে কৈছিলোঁ আৰু পঢ়োতে তোমালোক পাইছা কাৰ আপোন বুলি কৈছে জন্মদাত্ৰী আই নিজৰ নিজৰ দেশখনক আৰু নিজৰ মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে খ আছে স প্ৰশ্ন আছে কবিয়ে প্ৰাণৰ চিনাকি বুলি কাৰ কথা কৈছে কবিয়ে প্ৰাণৰ চিনাকি কয় প্ৰাণৰ চিনাকি বুলি কাৰ কথা কৈছে উত্তৰ হ'ব কি নিজৰ দেশৰ নিজৰ দেশৰ নিজ দেশৰ মানে নিজ দেশৰ বা নিজৰ দেশৰ গাঁও নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি বুলি কৈছে আমি কৈ পাইছিলোঁ নহয় কি পাইছিলোঁ ইয়াৰ নগৰ গাঁও জান জুৰি প্ৰাণৰ চিনাকি যাৰ নাই মহিমাৰহে গতিকে কবিয়ে প্ৰাণৰ চিনাকি কথা কৈছে তেতিয়াহ'লে নিজৰ নিজ দেশৰ নগৰ গাঁও জান জুৰি আদি প্ৰাণৰ চিনাকী বুলি কৈছে গ গোটটো কি আছে প্ৰশ্ন কবিতাটিত অন্তৰ্ভাৱ কিহেৰে প্ৰকাশ কৰা বুলি কৈছে কবিতাটিত অন্তৰ্ভাৱ আমাৰ মনৰ ভাৱ কিহেৰে প্ৰকাশ কৰা কথা কৈছে নিজৰ মাতৃভাষাত হয় নহয় নিজৰ মাতৃভাষাই আমি আমাৰ কি অন্তৰ্ভাৱবিলাক প্ৰকাশ কৰোঁ কি বুলি আছিলে এটা ষ্টেণ্ডত আছিলে তাত হয়তো নহ'ব পাৰে মোৰ ভাষা হ'বাতো সুৰীয়া তথাপি আপোন এই ভাষা তাৰেই প্ৰকাশ কৰোঁ অন্তৰ্ভাৱ কোমলীয়া সুখ দুখ স্নেহ শান্তি আশা গতিকে কবিতাতে অন্তৰ্ভাৱ কিহেৰে প্ৰকাশ কৰা গৈছে নিজৰ মাতৃভাষাত ঘ আছে ঘৰ কবিত কি আছে প্ৰশ্নটো কবিয়ে জগতখন কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে আমাৰ কবিয়ে জগতখন একেবাৰে শেষত উল্লেখ কৰিছে যে কাৰ কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে উত্তৰ হ'ব নিজৰ আই নিজৰ আই মানে নিজৰ মা নিজৰ দেশ আৰু নিজৰ মাতৃভাষাৰ যোগেদি কবিয়ে জগতখন চিনি পাবলৈ আশা কৰিছে তোমালোকে যদি লিখা নাই প্ৰশ্নবিলাক উত্তৰ ইয়াত চাই থাকোঁতে লগতে মাজে মাজে পজ কৰি লিখি ল'বা ঠিক আছে এতিয়া আৰু নেক্সট কি প্ৰশ্ন আছিলে তাৰপিছতে উঙ উঙ কি আছিলে সুবিশাল পৃথিৱীত কাৰহঁতে কেনেকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে এটা তোমালোকে প্ৰশ্ন দুটা ভাগ আছে চোৱা হুবিশাল পৃথিৱীত এই পৃথিৱী ডাঙৰ আমাৰ ডাঙৰ পৃথিৱীখনত হুবিশাল পৃথিৱীত কাৰহঁতে তাক কৈছে কাৰহঁতে আৰু কেনেকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে কাৰহঁতে সকলোৰে হাতে হাতে ধৰি সকলোৰেহঁতে মানে কি সকলোৰে সৈতে বা সকলোৰে লগত হাতে হাতে ধৰা ধৰিকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে তেওঁলোকে কাৰহতে হ'লে কি হ'ব কাৰহঁতে হৈছে সকলোৰে সতে সকলোৰে সৈতে কেনেকৈ হাতে হাতে ধৰা ধৰিকৈ খোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে তাৰপিছতে আহিলে চাৰি নম্বৰ প্ৰশ্ন তোমালোকৰ আছে কি কবিতাটিৰ মূল ভাৱ লিখা কবিতাটিৰ মূল ভাৱ কবিতাটিৰ জৰিয়তে কবিয়ে কি ক'ব বিচাৰিছে সেই কবিতাটোৰ মূল ভাৱটো আমি লিখিব কৈছে ঠিক আছে উত্তৰ কেনেকৈ লিখিম তোমালোকে চাই লোৱা সবাতোকৈ আপোন কবিতাটিত কবি নৱকান্ত বৰুৱাই আই অৰ্থাৎ জন্মদাত্ৰী আমাৰ মা দেশ আৰু নিজৰ মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে এইকেইটা কথাই কবি কৈছে ন কবিৰ মতে নিজৰ আই শুৱনি নহ'লেও সকলোতকৈ আপোন কিয়নো আইৰ কাৰণেই এই সুন্দৰ সেউজীয়া পৃথিৱীখন চাবলৈ পালোঁ প্ৰথম ভাগতে কবিয়ে কৈছে যে সকলোত হয়তো নহ'ব পাৰে মোৰ আই সবাতো শুৱনি তথাপি আপোন মোৰ আই কৈছে নহয় গছ টকা ফুলে ফুৰা এইখন ধুনীয়া ধৰণী তেওঁ মোক দিলেই চিনায় গতিকে তিনিটা জন্মাতৃ আই দেশ আৰু নিজৰ মাতৃও সবাতোকে আপোন বুলি কৈছে আৰু কবিৰ মতে নিজৰ আই শুৱনি নহ'লেও দেশত ধনীয়া নহ'লেও সকলোতকৈ আপোন কিয়নো আইৰ কাৰণে এই সুন্দৰ সেউজীয়া পৃথিৱীখন চাবলৈ পালে নিজৰ দেশখন আন দেশতকৈ ধনী নহ'বও পাৰে দ্বিতীয় পংক্তিত আছিলে তোমালোক কি বুলি আছে নিজৰ দেশখন আন দেশতকৈ ধনী নহ'বও পাৰে তথাপি নিজৰ দেশখন কবিৰ বাবে সবাতোকৈ আপোন কিয়নো নিজৰ দেশৰ গাঁও নগৰ জান জুৰি তেওঁৰ প্ৰাণৰ চিনাকি নিজৰ মাতৃভাষা আন ভাষাৰ দৰে সুৰীয়া নহ'লেও তেওঁৰ বাবে সবাতোকৈ আপোন কাৰণ মাতৃভাষাৰ যোগেদি সুখ দুখ অন্তৰ্ভাৱ প্ৰকাশ কৰিব পাৰি আৰু শেষত কবি কি কৈছিলে শেষত কবি নিজৰ আই নিজৰ দেশ আৰু নিজৰ মাতৃভাষাৰ জৰিয়তে জগতখন চিনি পাবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু সকলোৰে সৈতে হাতে হাতে ধৰি আগুৱাই যাব বিচাৰিছে গতিকে এইটোৱে হৈছে কবিতাটোৰ মূল ভাৱ মূল সাৰাংশ ঠিক আছে তাৰপিছতে তোমালোকৰ আৰু কি প্ৰশ্ন আছিলে তাৰপাছতে পাঁচ নম্বৰত আছে তোমাৰ পাঠৰ পৰা অন্তধ্বনি মিল থকা শব্দবোৰ মিলাই লিখা কি কৈছে পাঠৰ পৰা আমাৰ যিটো কবিতা আছিলে পাঠটো নম্বৰ এক তাৰ পৰা অন্তধ্বনি অন্ত ধৰি মানে শেষৰ যিটো ধ্বনি উচ্চাৰণ শেষৰ ধ্বনি মানে আমাৰ উচ্চাৰণ শেষৰ ধ্বনি বা উচ্চাৰণটো মিল থকা শব্দবোৰ শেষৰটো মানে এতিয়া আই এতিয়া আই শেষৰ যিটো ধ্বনি হৈছে উচ্চাৰণ হৈছে ন ধন শব্দ হৈছে সেইটো কি একে আই আৰু চিনাই আই চিনাই শেষৰকেইটা কি হৈছে আই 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 মানে ই আৰু শেষৰটো চিনাই ই গতিকে শেষৰ অন্তধ্বনি অন্তধ্বনি মানে শেষৰ যিটো উচ্চাৰণ হৈছে সেইটো মিল থকা শব্দবিলাক তোমালোকক মিলাই মিলাই ৰাখিব গৈছে তেনেহ'লে ইয়াত কি হ'ব বাকী এটা কৰিছে বাকী আছে কি আইটো আমি চিনাই লিখা তাৰ চহকী চহকীটো কি হ'ব শেষৰ কিয় লগাইছে চহকী কি উচ্চাৰণ হ'ব লাগিব চহকী কি হ'ব তেনেহ'লে কি উচ্চাৰণ আছে কি চিনাকী চহকীটো কি হ'ব চিনাকী সুৰীয়া সুৰী য়া ইয়াক ক'ত আছে সুৰীয়া ক'ত আছে উপস্থালো আমি দুই সুৰীয়া কুমলীয়া তেওঁ সোমৰীয়া সুৰীয়াটো কি হ'ব কুমলীয়া জগত ত জগত লগত কি হ'ব কোনটো অন্তধ্বনি মিলিছে লগত জগত লগত সুখ সুখ আৰু কি হ'ব তেতিয়াহ'লে দুখ যিটো অন্ধধ্বনি বা শেষৰ যিটো উচ্চাৰণ হয় সেইটো মিলিছে গতিকে তোমালোকে এইটো নিজে কৰি ল'বা আমিতো গম পাৰোঁ তোমালোকে নিজে তাত কিতাপত বা নিজে তোমালোকে কৰি ল'বা ঠিক আছে তাৰপিছত আছে খ ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ ব্যাকৰণৰ কেইটামান প্ৰশ্ন দি আছে তোমাক নিৰ্দিষ্ট বাচক নিৰ্দিষ্টতা বাচক প্ৰত্যয় টু টি জনী খন খনি ব্যৱহাৰ কৰি তলৰ শব্দবিলাক লিখা এইকেইটা প্ৰত্যয় তোমালোকৰ নিৰ্দিষ্ট বাচক প্ৰত্যয় কি আছে টু টি জনী খনখনি ব্যৱহাৰ কৰি তলৰ শব্দবিলাক লিখা যেনে এইখন ধুনীয়া ধৰণী দিয়া এইখন যিটো আছে ইয়াৰ প্ৰত্যয় এই যুগখন খনটো কি হৈছে প্ৰত্যয় গতিকে এইখন তাৰপিছত তিৰোতাটো কি হ'ব তেতিয়াহ'লে আমি এতিয়া বাকীখিনি কৰোঁ দিয়া তিৰোতা তিৰোতা যুগ জনী তোমালোকে এইটো ভালকৈ চাই লোৱা মই দি দিছোঁ তোমালোকক তিৰোতা যোগজনী তিৰোতাজনী হ'ল ছাতি যোগ টু ছাতি টো কেঁচুৱা যোগ কি হ'ব কেঁচুৱা যোগ টি ছা কেঁচুৱা টি ঘৰ যোগখন ঘৰখন কিতাপ যোগখন কিতাপখন ছোৱালী যোগ কি হ'ব জনী ছোৱালীজনী ফুলনি যোগখন ফুলনিখন নৈ যোগ খনি নৈ খনি পৰ্বত যোগ কি হ'ব খন পৰ্বতখন গতিকে তোমালোকে এতিয়া লিখি ল'ব পাৰা এতিয়া কৈছে বাক্য ৰচনা কৰা বাক্য ৰচনা কৰিব লাগিব শুৱনি সুৰীয়া ধুনীয়া চহকী কুমলীয়া সবিশাল এই বাক্যটো তোমাৰ ৰচনা কৰা তোমালোকে জানাই চাগে বাক্য ৰচনা কেনেকৈ কৰিব লাগে বাক্য ৰচনা কিয় শুৱনি শুৱনি মানে কিয় ধুনীয়া শুনীয়া ধুৱনি ধুৱনি বা ধুনীয়া কি বুলি ক'বা তেতিয়াহ'লে কি হ'ব আমি আমি কিতাপৰ যোনটো তোমাৰ পাথৰ তাৰ পৰা লিখিব পৰা সুৰীয়া চহকী ধুনীয়া ৰচনী ধুনীয়া সুৰীয়া সুৰীয়া মানে শুৱলা মাতটো ধুনীয়া দেখিবলৈ ধুনীয়া চহকী চহকী মানে কি ধনী কোমলীয়া কোমলীয়া কম বয়সীয়া তাৰপিছতে হুবিশাল হুবিশাল মানে বিশাল ডাঙৰ এই বাক্য ৰচনাই তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰা কমেণ্ট চেচন কমেণ্ট কৰিবা এটা এটা তোমালোকে কমেণ্টশ বাক্য ইয়াত কমেণ্ট চেচন কমেণ্ট কৰা তোমালোকে গম পাইছানে নাই আমি জানিব পাৰিম ঠিক আছে এতিয়া ন নম্বৰ কি আছে তলত দিয়া শব্দসমূহৰ নয়ৰ্থক ৰূপবোৰ লিখা নয়ৰ্থক নয়ৰ্থক মানে যিটো নিগেটিভ ইংৰাজী ক'ত নিগেটিভ মানে নোহোৱা নকৰা যিটো নোহোৱা কৰিব ন নয়ৰ্থক শব্দ সেইবিলাকে কি হয় ৰূপবোৰ লিখিব এতিয়া হ'ব হ'বটো নহ'ব হ'ব হোৱা আৰুতো নোহোৱা নহয় ন নহ'ব ধোওঁ ধোওঁ কি হ'ব নুধো ধোওঁ নুধো তাৰপিছতে শুনা শুনা বা শুনি শুনা নুশুনো কৰোঁ কি হ'ব নকৰোঁ মানে যিবিলাক নৰৰ্থ শব্দ এইবিলাক নকৰোঁ খেলোঁ কি হ'ব তেনেহ'লে নেখেলোঁ যাম কি হ'ব নাযাওঁ দিম কি হ'ব নিদিওঁ লিখোঁ কি হ'ব নৰ্থ শব্দ নিলিখোঁ গতিকে গম পালোঁ তাৰপিছত কবিতাটোত থকা বিশেষ্ব আৰু বিশেষণ পদবোৰ বাচি উলিয়াই লিখা গৈছোঁ কবিতাটোত থকা বিশেষ্ব বিশেশ্ব মানে কি হয় যিবিলাক নাম বাচোঁ শব্দবিলাক কি হয় বিশেষ্ব বুলি কয় ন বিশেষ পদ নাম নাম বুজোৱা শব্দবিলাকক কি বুলি কয় বিশেষ চদ বুলি কয় গতিকে তোমালোকৰ নাম বুজোৱা শব্দ কবিতাত কি কি আছে তোমালোকে ভালকৈ চাই ল'বা আৰু নিজে লিখিব চেষ্টা কৰিবা যদি পাৰিছা তোমাৰ সেই নোৱাৰিলে আমি তাত ক'বা নেক্সট আমি নেক্সট পিডিঅ'ত আকৌ এইবিলাক আলোচনা কৰোঁ আজি তোমালোকৰ এইটো পিছত বেছ দীঘল হ'লেও হৈ গৈ থাকিব গতিকে মানুহে তোমালোক বুজাই দিছোঁ তোমালোকে নাম বুজোৱা শব্দ কবিতাত কি কি আছে তোমালোকে বাছি উলিয়াই লিখিবাচোন কি কি আছে নাম বুজোৱা শব্দবিলাক আমি তেতিয়া বুজিবা তোমালোকে কিমান বুজি পাইছা ঠিক আছে আৰু বিশেষণ বিশেষণ মানে কি বিশেষখন মানে নাম বুজোৱা শব্দ সলনি নাম বুজোৱা শব্দ সলনি যিবিলাক শব্দ ব্যৱহাৰ হয় সেইবিলাকহে বিশেষখন ব'ল সেইবিলাক তুমি বাচি উলিয়াই লিখিব পাৰা তাত এতিয়া আছে এঘাৰ নম্বৰকৈ আছে জ্ঞান সম্প্ৰসাৰণ এইটো আমি জ্ঞান সম্প্ৰসাৰণটো সাধাৰণ জ্ঞানৰ বাবে দিছে উপযুক্ত শব্দৰে খালী ঠাই পূৰ কৰা মই মোৰ আইক ডেজ পাওঁ মোৰ আইক কি পাওঁ মই মোৰ আইক কিহৰ ইয়াত ভাল পাওঁ মই মোৰ মাতৃভাষাক ডেজ কৰোঁ মোৰ মাতৃভাষা কি কৰোঁ মোৰ মাতৃভাষাক সন্মান কৰোঁ হ'ব আমি আমাৰ স্বদেশক লৈ দেশবোধ কৰোঁ কি হ'ব তেতিয়াহ'লে আমি আমাৰ স্বদেশক লৈ গৌৰৱ গৌৰৱ বোধ কৰোঁ আমাৰ দেশখনক লৈ আমি কি কৰোঁ গৌৰৱ বোধ কৰোঁ তোমালোকৰ এঘাৰ নম্বৰত লিখে তলৰ স্তৱকসমূহ দলীয় ভাই পঢ়া আৰু কোনটো স্তৱক কাৰ উদেশ্যি ৰচিত হৈছে কোৱা পঢ়িব কৈছে আৰু কোনটোত কাৰ কথা উল্লেখ কৰিছে যিটো কৈছে প্ৰথমতে কৈছে মেলিলোঁ প্ৰথম চকু তোমাৰ কুলাতে আই জনমৰ আদিম পোৱাত কাৰ কথা কৈছে মেলিলোঁ প্ৰথম চকু তোমাৰ কুলাতে আই জনমৰ আদিম পোৱাত তোমাৰ চকুতে প্ৰথম তোমাৰ কোলাতে মই প্ৰথম চকু মেলিলোঁ তেওঁ জনমৰ আদিম পোৱাত মানে প্ৰথম যেতিয়া জন্মশীল তেওঁ তোমাৰ কুলাতে মই চকাৰ কথা কৈছে ইয়াত ইয়াৰ মাকৰ কথা কৈছে ন তাৰপিছতে মাৰ কথা কৈছে আই মাতৃৰ কথা আইৰ কথা কৈছে খুৱাহিলে কোন কোনে মোক তুলি তালি ডাঙৰ কৰিলে ডাঙৰ মহ শুনা মিঠা মাতে পাহৰি ভাগৰ কোনে মোক তুলি কোনে তুলি তালি ডাঙৰ কৰিলে ইয়াৰ মাৰ কথা কৈছে তাৰপিছত গঢ় আহিলে কি চিৰচেনেহি মোৰ ভাষা জননী এনেকুৱা কৈছে মাতৃভাষাৰ কথা কৈছে গতিকে আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ যিটো সবাতোকে আপোন কবিতাৰ যিবিলাক ইয়াত প্ৰশ্ন আছিলে সেইবিলাকৰ ওপৰত আমি কৰিলোঁ আৰু আলোচনা কৰিলোঁ ইয়াৰ পিছত তোমালোক কিবা থাকি গৈছে যদি তোমালোকে যদি বুজি পোৱা নাই কিবা কিবা নোৱাৰিছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যন কমেণ্ট কৰিবা নিশ্চয়কৈ আমি তোমাক কমেণ্টছৰ ওপৰত ৰিপ্লাই দিম আৰু নহ'লে নেক্সট টাইপটোত আকৌ পুনৰ আমি আলোচনা কৰিম হ'বনে আৰু তোমালোকে যি ভিডিঅ'টো বা তোমালোক কিবা সহায় হৈছে পাই বুলি ভাবিছা তুমি বুজি পায় তেতিয়াহ'লে প্লিজ তোমালোকে তোমালোকৰ ফ্ৰেণ্ডৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আৰু যদি বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰিবা